Namaskar, Pia Dorhok, Moi Joyanto Madhav Goswami, Loya Hisu, Weather Update, Apunalkor Honmukaloi, Swagotom, News 18 Assam North Eastot, Digital Live Holoi, Botor or Ki Botora, Botore, Kenequad Honor, Puristiti Shristi Kuribo, Ohadin Ketat, Hei Kobor, Loya Hisu, Apunalkor Honmukaloi, Tonto Zanibologia Kota, Karon, Botor or Uporote, Apunar Kam, Apunar Purikolpona Hokolokini, Nirbor Korea, Rikinim Hutor, Dangor Kobor, Loya Hisu, Botor, Azire Pura, Ohatini Aprilolo, Ota Tris Marchor Pura. 3 এপ্রিললৈ বতৰ কেনেকুৱা থাকিব সেই সন্দৰ্ভত আগজাননী আৰু সতৰ্কবাণী জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰ আৰু বৰজাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ এই তথ্য গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ সন্মুখলৈ সতৰ্কবাণী আৰু আগজাননী জাৰি কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই কিছু তথ্য এই মুহূৰ্তত জনাম আপোনালোকক মুখলধাৰ বৰষুণ কাল ৰূপ ধাৰণ কৰিব বতৰে আজিৰে পৰা অহা 3 এপ্ৰিল পৰ্যন্ত একেৰাহে ধাৰাহাৰ বৰষুণৰ আগজাননী কৰা হৈছে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যত বতৰে প্ৰভাৱিত কৰিব বুলি কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰ আৰু বৰজাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই এই তথ্য সদৰি কৰিছে য'ত নেকি সতৰ্কবাণী জাৰি কৰি ঠায়ে ঠায়ে য়েলো এলাৰ্ট ঠায়ে ঠায়ে ৰেড এলাৰ্ট জাৰি কৰা হৈছে অর্থাৎ উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যতে এক প্ৰকাৰ য়েলো এলাৰ্ট জাৰি কৰা হৈছে আৰু তাতেই কেইবাখনো জিলাত অসমৰ কেইবাখনো জিলাত ৰেড এলাৰ্টো জাৰি কৰা হৈছে মুখলধাৰ বৰষুণ প্ৰচণ্ড বৰষুণ শিলাবৃষ্টি ধুমুহা ঢেৰেকনি গাজনিৰে বৰষুণ অহাৰ আগজাননী জাৰি কৰা হৈছে আৰু তাৰ সমান্তৰালকৈ বজ্ৰপাতৰ কথা কোৱা হৈছে শিলাবৃষ্টিৰ কথা কোৱা হৈছে কাৰণ বিগত সময়ছোৱাত যি বৰষুণ আহিছে সেই বৰষুণৰ বিস্তৰ ক্ষতি সাধন হোৱা পৰিলক্ষিত হৈছে মৌচুমীৰ প্ৰৱেশৰ লগে লগে বংগোপসাগৰত বিভিন্ন ধৰণৰ পৰিঘটনা আৰু তাৰ পৰিপ্ৰেক্ষিতত এয়া বতৰৰ প্ৰভাৱ আজি 30 মাৰ্চ ইতিমধ্যে গুৱাহাটীৰ আকাশ গোমা হৈ পৰিছে যিকোনো মুহূৰ্তত বৰষুণ আহিব শিলাবৃষ্টি অহাৰ আগজাননী জাৰি কৰা হৈছে আমি এই সতৰ্কবাণীসমূহ এই মুহূৰ্তত জনাব বিচাৰিম এয়া এটা চিহ্ন এই চিহ্নৰ জৰিয়তে কোৱা হৈছে শিলাবৃষ্টি আহিব ধুমুহা গাজনি শিলাবৃষ্টি আহিব বুলি কোৱা হৈছে ঠিক তেনেদৰে পাতল ৰঙৰ যিটো ধোঁৱা ৰঙৰ চিহ্ন দেখিবলৈ পাইছে তাত কোৱা হৈছে প্ৰচণ্ড বৰষুণ আহিব হেভি ৰেইন আন এটা চিহ্ন দিয়া হৈছে য'ত কোৱা হৈছে জাষ্টি ৱাইন উইথ ৱাইন স্পীড 30-40 কিলোমিটাৰ পাৰ আৱাৰ প্ৰতি ঘণ্টাত 30-40 কিলোমিটাৰ বেগত ধূলিৰ ধুমুহা আহিব বুলিও সতৰ্কবাণী জাৰি কৰিছে আমি জনাইছোঁ আপোনালোকক 30-3 এপ্ৰিল পৰ্যন্ত এয়া 30 তাৰিখৰ মানচিত্ৰ আমি দেখুৱাইছোঁ 30 তাৰিখৰ মানচিত্ৰ চাই লওক সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল তাৰ ভিতৰত এয়া অসমৰ মানচিত্ৰ অসমৰ মানচিত্ৰৰ ভিতৰত দেখিবলৈ পোৱা যায় সমগ্ৰ অসমতে য়েল' এলাৰ্ট জাৰি কৰা হৈছে প্ৰচণ্ড শিলাবৃষ্টি হ'ব বুলি কোৱা হৈছে শিলাবৃষ্টিৰ লগতে ধুমুহা গাজনি বজ্ৰপাতৰ সতৰ্কবাণীও জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়াৰ 30 তাৰিখ ইয়াৰ 31 তাৰিখ অৰ্থাৎ কাইলৈ দেওবাৰৰ দিনটোতো যদি চিহ্নসমূহ চোৱা যায় অসমৰ ক্ষেত্ৰত প্ৰায় ঠাইতে শিলাবৃষ্টি হ'ব ধূলিৰ ধুমুহা আহিব বুলি কোৱা হৈছে ধুমুহা বৰষুণ আহিব বুলি সতৰ্কবাণী জাৰি কৰা হৈছে ইয়াৰ 30-31 অৰ্থাৎ শনি আৰু দেওবাৰ উইকেণ্ডৰ যদি আপোনাৰ পৰিকল্পনা আছে তেতিয়াহ'লে চিন্তা কৰি লওক ক'ত যোৱাৰ পৰিকল্পনা আছে কোনো জৰুৰীকালীন কিবা কাম আছে যদি এতিয়াই সাৱধানতা গ্ৰহণ কৰক বা তাৰ বিকল্প ব্যৱস্থা এতিয়াই চিন্তা কৰি থওক কাৰণ বৰষুণে আপোনাৰ সকলো পৰিকল্পনাত বিধি পথালি দিব পাৰে বৰষুণে আপোনাৰ সকলো পৰিকল্পনাত চেঁচা পানী ঢালিব পাৰে আৰু এই ধৰণৰ সতৰ্কবাণীয়ে জাৰি কৰা হৈছে 30-31 শনি দেও উইকেণ্ড আপোনাৰ গেলাব পাৰে এই বেয়া বতৰে অৰ্থাৎ কাল ৰূপ ধাৰণ কৰিব বুলি ইতিমধ্যেই সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আহিছোঁ আমি 1 এপ্ৰিলৰ খবৰ লৈ 1 এপ্ৰিলতো অসম তথা উত্তৰ পূৰ্বাঞ্চলত ধুমুহা গাজনি শিলাবৃষ্টি বিজুলী ঢেৰেকনিৰে বৰষুণ অহাৰ আগজাননী সতৰ্কবাণী জাৰি কৰা হৈছে ঠায়ে ঠায়ে শিলাবৃষ্টি ঠায়ে ঠায়ে বিজুলী ঢেৰেকনিৰে বৰষুণ আহিব ঠায়ে ঠায়ে ধূলিৰ ধুমুহা আহিব বুলি কোৱা হৈছে ঘণ্টা 30-40 কিলোমিটাৰ বেগত ধুমুহা আহিব বুলি সতৰ্কবাণী জাৰি কৰা হৈছে 1 এপ্ৰিল এয়া ঠিক তেনেদৰে 2 এপ্ৰিলতো একেই পৰিৱেশ অৱশ্যে 2 এপ্ৰিলত ধূলিৰ ধুমুহাৰ কথা কোৱা হোৱা নাই প্ৰবল বৃষ্টিপাতৰ কথা কোৱা হৈছে ইয়াৰ 2 এপ্ৰিলৰ মানচিত্ৰ যদি চাই 2 এপ্ৰিলৰ মানচিত্ৰত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্য নহয় উত্তৰ পূৰ্বাঞ্চলৰ কেইখনমান ৰাজ্যত অসম অৰুণাচল নাগালেণ্ড কেইবাখনো ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ কথা কৈছে শিলাবৃষ্টিৰ কথা কৈছে অৱশ্যে ধূলিৰ ধুমুহা 2 এপ্ৰিলত নাই
ঠিক তেনেদৰে তিনি এপ্ৰিলৰ মানচিত্ৰ যদি চোৱা হয় তিনি এপ্ৰিলৰ মানচিত্ৰটো কোনো ধৰণৰ ধূলি ধুমুহা নাহে যদিও বৰষুণ আহিব বুলি আগজাননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই এয়া মৌচুমীৰ আগমন মৌচুমীৰ প্ৰৱেশ ঘটাৰ লগে লগে বতৰে এনেদৰে সময়ে সময়ে সাল সলনি হোৱা পৰিলক্ষিত হৈছে এই যদি কিছু গৰম এয়া পুনৰ ঠাণ্ডা নমাইছে বৰষুণে কাৰণ এফালে প্ৰদূষণৰ প্ৰকোপ বৃদ্ধি পাইছে প্ৰদূষণৰ মাত্ৰা বৃদ্ধি পাইছে প্ৰদূষণৰ এই প্ৰকোপৰ বাবে এজাক বৰষুণ সকলোৰে কাম্য আৰু তেনে সময়তে বৰষুণ আহিছে ৰাইজক কিছু সকাহ দিছে কিন্তু এই বৰষুণ কাল ৰূপ ধাৰণ কৰিব বুলি সতৰ্কবাণী জাৰি কৰা হৈছে কাৰণ শিলাবৃষ্টি হ'ব বিগত সময়ছোৱাত বিগত সপ্তাহত বতৰ বিজ্ঞান কেন্দ্ৰৰ যি আগজাননী আছিল সেই অনুসৰি আখৰে আখৰে আগজাননী ফলিওৱা পৰিলক্ষিত হৈছিল বিস্তৰ ক্ষতি সাধন হৈছিল পবিত্ৰ ৰমজানৰ মাহ চলি আছে পবিত্ৰ ৰমজানত কেইবাটাও অঞ্চলত মুখলধাৰ বৰষুণ শিলাবৃষ্টিৰ ফলত বহু পৰিয়ালৰ হাহাকাৰ অৱস্থা পৰিলক্ষিত হোৱা পৰিলক্ষিত হৈছে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ঘৰত তিনপাত উৰুৱাই নিছে তিনপাত ফুটি চিৰাচিৰ দিছে প্ৰচণ্ড শিলাবৃষ্টিৰ কবলত পৰি বিভিন্ন ধৰণৰ ক্ষয় ক্ষতিৰ বাতৰি আহিছে যাতায়াত যোগাযোগ সম্পূৰ্ণৰূপে বিঘ্নিত হৈ পৰে সমান্তৰালকৈ বৈদ্যুতিক তাঁৰসমূহ বিপদজনকভাৱে সংলগ্ন কৰা বিভিন্ন স্থানত দেখিবলৈ পোৱা যায় সেইসমূহেও এনেকুৱা ধৰণৰ শিলাবৃষ্টি ধুমুহাৰ ফলত বিপদ নমাই আনিব পাৰে গতিকে সেই সাৱধানতাখিনি এতিয়াই আপুনি গ্ৰহণ কৰক কোনো ধৰণৰ বিপদজনক স্থানলৈ যাতে নাযায় সেইখিনি সাৱধানতা অৱলম্বন কৰক তাৰ বাবেই আমি লাইভত আহিছোঁ আপোনালোকৰ সন্মুখলৈ আপোনালোকক এই বিষয়ে অৱগত কৰিবলৈ কাৰণ উইকেণ্ডৰ পৰিকল্পনা থাকে ঠিক তেনেদৰে এক দুই তিনি অহা সপ্তাহতো আপোনাৰ বিভিন্ন ধৰণৰ পৰিকল্পনা আছে কোনো ধৰণৰ ঘৰত আপোনাৰ মাংগলিক কাম থাকিব পাৰে সকলোখিনি কামৰ ক্ষেত্ৰত এতিয়াই আপুনি সাৱধানতা অৱলম্বন কৰক যদি ক'ৰবালৈ যাবলগীয়া আছে নোযোৱাকৈ হয় নেকি বৰষুণে আপোনাক বাধা দিব পাৰে নেকি সকলোখিনি বিষয় এতিয়াই চিন্তা কৰক কাৰণ বতৰ বিজ্ঞান কেন্দ্ৰৰ এই জাননী বিগত সময়ছোৱাত দেখিবলৈ পোৱা গৈছে আখৰে আখৰে ফলিয়াইছে আৰু তাৰ বিভিন্ন ধৰণৰ লোকচানৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে বহু কৃষকৰ খেতি বাতি তছ নছ হোৱা পৰিলক্ষিত হৈছে বহু কৃষি বিনষ্ট হোৱা পৰিলক্ষিত হৈছে বহু কৃষকে বিগত যি এক দুই সপ্তাহত বৰষুণ আহিছে মূৰে কপালে হাত দিবলগীয়া পৰিস্থিতিৰো সৃষ্টি হৈছে আৰু যদি আপোনাৰ খেতিডৰা বৰষুণৰ পৰা ৰক্ষা কৰিবৰ বাবে কিবা ব্যৱস্থা আছে সেই ব্যৱস্থাও এতিয়াই গ্ৰহণ কৰি লওক অন্যথা আপোনাৰ কষ্টৰে কৰা খেতিডৰাও তছনছ কৰিব পাৰে প্ৰবল শিলাবৃষ্টিয়ে বিভিন্ন ধৰণৰ খেতিৰ সময় এইখিনি সময় ৰঙালাওৰ পৰা আৰম্ভ কৰি ৰবি শস্যৰ বিভিন্ন ধৰণৰ খেতি বাতি আছে পথাৰত গতিকে সেই শস্য সেই পাচলি যদি আপুনি ৰক্ষা কৰিব পাৰে তাৰ ব্যৱস্থা এতিয়াই গ্ৰহণ কৰক অন্যথা কিন্তু আপুনিও মূৰে কপালে হাত দিবলগীয়া হ'ব পাৰে কৃষক ৰাইজক উদ্দেশ্যে কৈছোঁ এইখিনি কথা ঠিক তেনেদৰে উইকেণ্ডৰ পৰিকল্পনা কৰাসকলেও বিকল্প ব্যৱস্থা গ্ৰহণ কৰক যদি ক'ৰবালৈ ফুৰিবলৈ যাওঁ বুলি ভাবিছে হয়তো বৰষুণে বিধি পথালি দিব পাৰে আপোনাৰ সেই পৰিকল্পনাত আপোনাৰ সেই আনন্দত চেঁচাপানী ঢালিব পাৰে বৰষুণে কাৰণ আমি জনাইছোঁৱেই এই চিহ্নকেইটাই ধূলিৰ ধুমুহা প্ৰচণ্ড শিলাবৃষ্টি বজ্ৰপাতৰ আগজাননী সতৰ্কবাণী জাৰি কৰিছে প্ৰায় দেখিবলৈ পোৱা যায় 30/31 এই তিনিটা দিন অৰ্থাৎ আজিৰে পৰা সোমবাৰ পৰ্যন্ত অপৰিৱৰ্তিত হৈ থাকিব বতৰ ধুমুহা গাজনি বিজুলী ঢেৰেকনি ধূলিৰ ধুমুহাৰে বতৰে কাল ৰূপ ধাৰণ কৰিব বুলি সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গতিকে আমি পুনৰ জনাইছোঁ সতৰ্কতামূলক ব্যৱস্থা আপুনিও গ্ৰহণ কৰক বংগোপসাগৰত বিভিন্ন ধৰণৰ পৰিঘটনাৰ পৰিপ্ৰেক্ষিতত 3 কিলোমিটাৰ ওপৰেৰে ধুমুহা বলিছে আৰু তাৰ প্ৰভাৱ অসম তথা উত্তৰ পূৰ্বাঞ্চলত পৰিছে আৰু এয়া প্ৰাকৃতিকভাৱে মৌচুমী প্ৰৱেশ কৰিছে আৰু মৌচুমী প্ৰৱেশ কৰিলে এনেকুৱা ধৰণৰ বতৰৰ সাল সলনি দেখিবলৈ পোৱা যায় আৰু স্বাভাৱিকতে এয়া চ'ত মাহৰ বতৰ ধুমুহা থাকে আৰু এই ধুমুহাৰ এই সতৰ্কবাণী এই মুহূৰ্তত জাৰি কৰা হৈছে আৰু সমান্তৰালকৈ আমি বাৰে বাৰে কৈ আহিছোঁ গুৱাহাটীত বিশেষকৈ গুৱাহাটী বিশ্বৰ ভিতৰতে দ্বিতীয় প্ৰদূষিত চহৰ এনেকুৱা ধৰণৰ বৰষুণে যাক সকলোৰে কাম্য এইখিনি মুহূৰ্তত কিন্তু এই বৰষুণে যাতে কাল ৰূপ ধাৰণ নকৰে তাৰেও কামনা কৰিছে সকলোৱে কাৰণ মুখলধাৰ বৰষুণ মানে গুৱাহাটীত এক অভাৱনীয় পৰিস্থিতি সেয়া আৰু নতুনকৈ কোৱাৰ প্ৰয়োজন নাই এজাক বৰষুণ এজাক স্বাভাৱিক বৰষুণে গুৱাহাটীত কি ধৰণৰ ৰূপৰ সৃষ্টি কৰে কি ধৰণৰ অস্বাভাৱিক পৰিস্থিতিৰ সূচনা কৰে কৃত্ৰিম বানে কি ধৰণৰ বিপদ মুহূৰ্তৰ ভিতৰতে নমাই আনে মহানগৰবাসীলৈ সেয়া নতুনকৈ কোৱাৰ প্ৰয়োজন নাই কিন্তু যি নহওক দ্বিতীয় প্ৰদূষিত চহৰ হিচাপে গুৱাহাটী মহানগৰীত এজাক বৰষুণে প্ৰদূষণৰ মাত্ৰা কিছু হ্ৰাস কৰিব প্ৰদূষণৰ প্ৰকোপ কিছু হ্ৰাস কৰিব প্ৰদূষণৰ পৰা কিছু সকাহ দিব সেয়াও এটা কথা কিন্তু তাৰ লগতে সাৱধানতামূলক ব্যৱস্থা আপুনি গ্ৰহণ কৰক কাৰণ কাল ৰূপ ধাৰণ কৰিব বুলি সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই এয়া আছিল এইখিনি মুহূৰ্তৰ ৱেডাৰ আপডেট 30 মাৰ্চৰ পৰা 3 এপ্ৰিললৈ ধন্যবাদ।